সংবাদ মাধ্যমৰ জৰিয়তে আমি মাননীয় মুখ্যমন্ত্রী মহোদয় অনুৰোধ কৰিব বিচাৰিছোঁ যে বিগত আঠটা বছৰে আমি সাক্ষৰ ভাৰত আঁচনিখনত কাম কৰি আহিছিলোঁ জিলা পৰ্যায়ত ব্লক পৰ্যায়ত আৰু গাঁও পঞ্চায়ত পৰ্যায়ত ছেকেণ্ডাৰী এডুকেশ্যন ডিপাৰ্টমেণ্ট আৰু ডাইৰেক্টৰ অফ নন ফৰ্মেল হেৰিৰ পৰা ডিপাৰ্টমেণ্টৰ পৰা আমাক 2015 চনত ৰেগুলাইজেশ্যনৰ কাৰণে প্ৰক্ৰিয়া আগবঢ়াইছিল যদিও এতিয়ালৈ সেইটো হৈ নুঠিলে আৰু 2018 চনৰ মাৰ্চ মাহত তেতিয়াৰ শিক্ষামন্ত্ৰী মাননীয় সিদ্ধাৰ্থ ভট্টাচাৰ্য ডাঙৰীয়াৰ নিৰ্দেশত ডাব্লিউ টি মেছেজ যোগে এই আঁচনিখনৰ ম্যাদ বৃদ্ধি নকৰাৰ ফলত আমি যথেষ্ট অসুবিধাৰ সন্মুখীন হৈছোঁ লগতে পৰিয়াল ভৰণ পোষণ দিয়াৰ ক্ষেত্ৰতো আমাৰ অসুবিধাৰ সৃষ্টি হৈছে সেয়ে মাননীয় মুখ্যমন্ত্ৰীক আমি অনুৰোধ জনাইছোঁ যে আহিব লগা নতুন শিক্ষানীতিৰ অধীনত আহিব লগা নৱসাক্ষৰ ভাৰত আঁচনিখনত আমাৰ অভিজ্ঞতাৰ ভিত্তিত সেই আঁচনিখনত নিযুক্তি দিব লাগে আৰু আমাৰ যি পাবলগীয়া 12 মাহৰ মাননী আছে সেই মাননীখিনি আমাক অতি সোনকালে মোকলাই দিব লাগে।